ফ্রেন্ড আজি মই এটি কেবেৰি ইজি ফেসিয়াল ভিডিও আইলো এই ফেসিয়ালটো কৰাৰ পিছত আমাৰ স্কিন কোন ইনস্ট্যান্ট হোৱাইট হয় স্কিন কোন সফট হয় গ্লাসৰ নিচিনা উজ্জ্বল হয় এই ফেসিয়ালটো মাত্র তিনিটা স্টেপত কৰি কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগত মই জিনতি মোৰ চেনেল জিনতি কেটিপিটিলে ওয়েলকাম জনাও ইভিজিল কৰাৰ প্ৰথম লৈছোঁ মই তো পোকা কল আপোনালোকে দেখিছে কলটো অকমান বেছিকে পকিছে মই বেছিকে পোকা কলে ইউজ কৰিছোঁ আৰু ইয়াৰ পিছত লৈছোঁ কেসা গাখীৰ ফ্ৰেন্ড কেসা গাখীৰ আমাৰ স্কিনৰ কাৰণে খুবই বেনিফিশিয়াল হয় মই ফেসিয়ালৰ প্ৰথম ষ্টেপটো কৰি লম প্ৰথম হৈছে ক্লিনজিং কমান কেসা গাখীৰ লৈ এনেদৰে আমি ভালদৰে ক্লিনজিং কৰি লম ফ্ৰেন্ড কেসা গাখীৰ খুব এটা সুন্দৰ ক্লিনজাৰ হয় ই ভালদৰে ফেসখনক সাফা কৰিলে মই হাতত কৰি দেখুৱাইছোঁ আপোনালোকে ফেসত কৰি লব 5 মিনিট সময় ক্লিনজিং কৰি ভালদৰে ধুই দিব এসক মই ধুই দিলো ইয়াৰ পিছত মই ফেসিয়ালৰ দ্বিতীয় ষ্টেপটো কৰিম সেকেন্ড ষ্টেপ হৈছে স্ক্রাবিং ইয়াৰ পিছত মই পকা কলটোৰ বাকলিখিনি এনেদৰে এৰাই লম এনেকুৱা বেছি পকা কলৰ বাকলি খুব এটা সুন্দৰ স্ক্রাব হয় আৰু ইয়া বাকলিখিনিত মই এতিয়া মিহলি কৰিম পিছি লোৱা চেনি এসক মই এনেদৰে পিছি লোৱা চেনি এড কৰি ললো আৰু ইয়াৰ পিছত মই তাৰ লগত অকণমান আকৌ কেঁচা গাখীৰ এড কৰি ললো এসক আৰু ইয়াৰ পিছত মই এটা ভালদৰে এনেদৰে স্ক্রাব কৰি লম এসক এনেদৰে 5 মিনিট সময় স্ক্রাব কৰিব এনেদৰে পকা কল আৰু চেনিৰে স্ক্রাব কৰিলে আমাৰ স্কিনখনৰ পৰা সকলো ডেড স্কিন নাইকিয়া কৰে স্কিনখনৰ ওপেন পোৰ্স সৰ সমস্যা এটা নাইকিয়া কৰে ব্লেক হেডছ হোৱাইট হেডছ আদি সমস্যা নাইকিয়া কৰে স্কিনখনৰ সফট আৰু নরম কৰি তোলে ফেসিয়ালৰ ফার্স্ট স্টেপটোৰ বাবে মই এটা পেক ৰেডি কৰিম আৰু এই পেকটোৰ বাবে মই প্ৰথমতে পকা কলটো গাখীৰৰ হতে সুন্দৰভাৱে মিক্সিত পেষ্ট এটা কৰি ৰেডি কৰি লওঁ কিন্তু যদি ভিডিওটো চাই ভাল পায় প্লিজ লাইক এটা কৰি দিব আৰু চেনেলত প্ৰথম আহিলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষতে বেল আইকনটো হিট কৰি দিব আৰু এসক মোৰ পেষ্টখিনি ৰেডি হৈ গ'ল আৰু মই পেষ্টখিনি এতিয়া এনেদৰে প্লেটত নমাই ললোঁ আৰু ইয়াৰ পিছত মই এই কলৰ আৰু গাখীৰৰ পেষ্টখিনি এটা বাটিত লৈ লম ৰিংকল ফাইন লাইক ৰিমুভ কৰে ইয়াৰ পিছত মই ইয়াত লৈছোঁ 2 চামচ চন্দন পাউডাৰ বিভিন্ন ৰেচিপিত পোৱা গৈছে চন্দন পাউডাৰে আমাৰ স্কিনখনক ইনষ্টেণ্ট হোৱাইট কৰি তোলে স্কিনখনক গ্লাছৰ নিচিনা উজ্জ্বল কৰি তোলে ইয়াৰ পিছত মিহলি কৰিম ইয়াৰ পিছত 1 চামচ হানি আৰু হানি এটা সুন্দৰ নেচাৰেল ময়শ্চাৰাইজাৰ কাম কৰে হানি নেচাৰেলি স্কিনক ময়শ্চাৰাইজিং কৰে হানি স্কিনখনৰ পৰা দাগ ধব্বা নাইকিয়া কৰে পিম্পলছ আদিও নাইকিয়া কৰে আৰু মোৰ ফেচ পেকটো অকণমান বেছি গোট মাৰিছিলে সেইবাবে মই আৰু অকণমান মিল্ক এড কৰিলোঁ আৰু এসক মোৰ ফেচ পেকটো সুন্দৰভাৱে ৰেডি হৈ গ'ল তেতিয়াহ'লে আপোনাৰ ফেচিয়েলটো দেখিলে ফ্ৰেণ্ড কিমান ইজি হয় ইনষ্টেণ্ট ঘৰতে কৰিব পৰা একেবাৰে কম খৰচতে এতিয়া মই এই পেকটো এনেদৰে আপাৰ মাচানত লগাই ল'ম মই হাতত লগাই দেখাইছোঁ আপোনালোকে ফেচত এপ্লাই কৰি ল'ব এনেদৰে ফেচ পেকটো 15 মিনিট সময় ৰাখি ল'ব এসক এনেদৰে ফেচ পেকটো এপ্লাই এই ফেচ পেকটো আপোনালোকে অল বডিটো লগাব পাৰে মই হাতত লগাই দেখালোঁ আৰু এসক ফেচ পেকটো শুকাই গ'ল আৰু অকণমান এনেদৰে গাখীৰেৰে অকণমান সময় হালকা হালকা মাছাজ কৰি ফেচ পেকটো আপোনালোকে ঠাণ্ডা পানীৰে ধুই দিব ফ্ৰেণ্ড এই ফেচিয়েলটোৱে খুব সোনকালে ৰিজাল্ট দিয়ে এসক আপোনালোকে দেখিছে মই হাতখন ধুই দেখালোঁ এই ফেচিয়েলটোৰ দ্বাৰা স্কিনখনত খুব সোনকালে গ্ল' আনিব পাৰি স্কিনখন ছফ্ট হৈ উঠে আৰু স্কিনখনৰ পৰা ৰিংকেল ফাইন লাইন ৰিমুভ কৰি স্কিনখনক বগা কৰি স্কিনখনক গ্লাছৰ নিচিনা উজ্জ্বল কৰি তোলে এসক আপোনালোকে দেখিব পাৰিছে মোৰ দুখন হাতৰে ৰিজাল্ট আজিৰ এই ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিলোঁ